গোলাঘাটৰ কুখ্যাত সুপাৰি মাফিয়াৰ ঘৰত ৰাজহ চোৰাংচোৱা বিভাগৰ অভিযান। কুখ্যাত সুপাৰি মাফিয়া আব্দুল হান্নান উৰফে বাবলুৰ ঘৰতেই অভিযানকাৰী দলক ঘেৰাও কৰিলে একাংশ লোকে। আৰক্ষীয়ে উদ্ধাৰ কৰিলে নাগপুৰৰ পৰা অহা অভিযানকাৰী দলক। কাবাকে সলভ কৰা বুলি কৈছে, মই এটা গম পোৱা নাই, আহি পাইছো মই। আমাৰ লগত উঠি আছিলে লগতে। কৰ ফাঁকিৰ অভিযোগত বৃহস্পতিবাৰে পুৱা গোলাঘাটৰ কুখ্যাত চুপাৰি মাফিয়া আব্দুল হান্নান উৰফে বাবলুৰ আধাৰ সত্ৰস্থিত বাসগৃহত উপস্থিত হৈছিলহি ৰাজহ চোৰাংচোৱা বিভাগৰ এটা দল। বাসগৃহত চলিল তালাচী, পৰীক্ষা কৰিলে বিভিন্ন নথি পত্ৰ, কিন্তু কিছু সময়ৰ পিছতেই বাবলুৰ ঘৰৰ চাৰিওফালে সমবেত হ'লহি একাংশ স্থানীয় লোক। ঘেৰাও কৰি ৰাখিলে অভিযানকাৰী দলটোক। অভিযানকাৰী বিষয়াই বাবলুৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ কৰ্মচাৰী প্ৰহাৰ কৰাৰ অভিযোগ। তেওঁ কিছুমান কুৱেশ্যন কৰিছে যিখিনি মোৰ আনচাৰবল নাই, আৰু চাডেনলি তেওঁ এজনক মোক সোধাৰ পিছত আকৌ এজন সুধিলে, সুধি মেলি মোক এটা চং আহিলে। দুই নম্বৰ কথাত আকৌ এজনৰ কথা পাতিলে আকৌ মোক এটা চং আহিলে। পৰিস্থিতি ক্ৰমাৎ উত্তপ্ত হৈ পৰিল। চিভিল ড্ৰেছত আহি ৰেভিনিউ ইণ্টেলিজেঞ্চ ব্ৰাঞ্চৰ মানুহ বোলে সৰ্বসাধাৰণ কেতিয়াও মানুহ বুজি নাপায়, তেওঁ আমাক অলপ জনাব লাগিছিলে আশে পাশে দুই চাৰিজনক। গতিকে তাত কৰ্মচাৰীক মাৰিছে আৰু বেলেগকো মাৰিবলৈ উদ্যোগ কোনো মানুহ সোমোৱা নাই। অৱশেষত চুপাৰি মাফিয়াৰ বাসগৃহত উপস্থিত হ'লহি আৰক্ষীৰ এটা বৃহৎ দল। উদ্ধাৰ কৰি নিলে নাগপুৰৰ পৰা অহা ৰাজহ চোৰাংচোৱাৰ দলটোক। কোন ডিপাৰ্টমেণ্ট? ৰেভিনিউ ইণ্টেলিজেঞ্চ। হয়, কিহৰ কাৰণে আহিছে তেখেতসকল? যাব পাৰে ক'ৰবাত কাৰোবাৰ খাতা বহীবিলাক চেক কৰিব পাৰে, টেক্স কোনোবা ফাঁকি দিছে। প্ৰশ্ন উত্থাপিত হৈছে, কুখ্যাত চুপাৰি মাফিয়া আব্দুল হান্নান উৰফে বাবলুৰ বিৰুদ্ধে আজিলৈ কিয় ব্যৱস্থা গ্ৰহণ কৰা নাই অসম আৰক্ষীয়ে? কিয় নাগপুৰৰ পৰা আহিব লগা হ'ল ৰাজহ চোৰাংচোৱা বিভাগৰ দল? নাগপুৰত গ্ৰেপ্তাৰ হৈছিল দেশৰ চুপাৰি চিণ্ডিকেট চক্ৰৰ খলনায়ক মনোজ কোঠাৰী। জেৰাত মনোজ কোঠাৰীয়ে নাম লৈছিল গোলাঘাটৰ আব্দুল হান্নানৰ। জালুকবাৰীত আৰক্ষীয়ে জব্দ কৰা 25খন চুপাৰি ভৰ্তি ট্ৰাকৰ সৈতে কি সম্পৰ্ক আব্দুল হান্নানৰ? ইতিমধ্যে ঘটনা সংক্ৰান্তত দুয়ো পক্ষই স্থানীয় থানাত এজাহাৰ দাখিল কৰিছে। অভিযানকাৰী দলটোৰ অভিযোগ, তেওঁলোকে বাবলুৰ ঘৰত প্ৰৱেশ কৰাৰ লগে লগে একাংশ লোকে ঘেৰি ধৰিছিল। অভিযানৰ সময়ত বাসগৃহত নাছিল চুপাৰি মাফিয়া আব্দুল হান্নান উৰফে বাবলু। বাবলুৰ বিৰুদ্ধে কৰ ফাঁকি দিয়াকে ধৰি কেতবোৰ গুৰুতৰ অভিযোগৰ ভিত্তিত অভিযান চলাবলৈ আহিছিল ৰাজহ চোৰাংচোৱাৰ দলটো। বাবলুৰ ঘৰৰ পৰা দলটোৱে বহু নথি পত্ৰও জব্দ কৰিছে। অৱশ্যে অভিযান সম্পৰ্কে কোনো তথ্য সদৰি কৰাৰ পৰা বিৰত থাকিল বিষয়াজন। आप आए हैं सर यहाँ पे किस कारण आए? वही मैं बता रहा हूँ, दूर से एक रूटीन इंक्वायरी हो रही है सर, उस इंक्वायरी किस कारण आया हुआ है। हमें मुझे परमिशन नहीं है सर। सबसे पहली बात, आई एम नॉट सपोज टू बी ऑन टीवी। मैं हमारे इसमें प्रॉपर ऑफिसर्स होते हैं जो इसके लिए है। आई एम नॉट द प्रॉपर ऑफिसर टू आज। सर कहाँ से हैं आप, कौन सा डिपार्टमेंट? मैं आपको कुछ नहीं बता सकता। गोलाघाटर पर जयदीप गुप्ता और खुमटाईर पर बेदांग तामुली रिपोर्ट DY 365।